নমস্কার, ফাইনেলি আজি নতুনকৈ মুকলি হৈছে মুঠ 1820 গ্ৰেড 3 পদৰ চাকৰি। এই মাহতে কৰিব লাগিব এপ্লাই, অৰ্থাৎ মে মাহতে। জুলাই মাহত আপোনালোকৰ এক্সামো অনুষ্ঠিত হ'ব। তো ফ্ৰেণ্ডছসকল, যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে, এতিয়ালৈ আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ এই মুহূৰ্ততে চেনেলটি ছাবস্ক্রাইব কৰক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ সৈতেও শ্বেয়াৰ কৰক। তো ফ্ৰেণ্ডছসকল, এই 1820টা গ্ৰেড 3 পদ টোটেল তিনিটা বিভাগ মিলাই হয়। বিভাগৰ আপডেট আপোনালোকে চাব, গুৱাহাটী হাইকোর্টত মুকলি হৈছে 14টা পদ। জিউডিচিয়েল এছিষ্টেণ্টৰ 3টা OBC কাষ্টৰ পোষ্ট আছে, গ্ৰেজুৱেট হ'ব লাগিব এপ্লাই কৰিবলৈ। জুনিয়ৰ গ্ৰেড 3 ট্ৰেঞ্চলেটৰৰ 4টা পোষ্ট আছে, মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব, কম্পিউটাৰ কমতে 6 মাহৰ হ'ব লাগিব। কম্পিউটাৰ এছিষ্টেণ্টৰ 6টা পোষ্ট আছে, কাষ্ট ৱাইজ ইয়াতে চাই লওক। কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব, কমতে 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। টেলিফোন অপাৰেটৰ 1টা পোষ্ট আছে, মাষ্ট বি গ্ৰেজুৱেট হ'ব লাগিব, আনহাতে 2 বছৰৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ লাগিব। বয়সবিলাক 18-40 বছৰলৈ ধৰি দিয়া হৈছে, আপাৰে ছিলেকশ্যন আছে। 18 মে'ৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট 2 জুন হয়। 2 নম্বৰতে ফ্ৰেণ্ডছসকল, ডিপাৰ্টমেণ্ট অফ হাউজিং এণ্ড আৰ্বন এফেয়াৰ্ছ অসমত 206টা আৰ্বন টেকনিকেল অফিচাৰ আৰু ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ ভেকেঞ্চি মুকলি হৈছিলে। ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ জুনিয়ৰ গ্ৰেড 2ৰ 103টা পোষ্টত বেচেলাৰ ডিগ্ৰী ইন কমাৰ্চ অৰ্থাৎ বিকম কৰাসকলে এপ্লাই কৰিব পাৰিব। আৰ্বন টেকনিকেল অফিচাৰ জুনিয়ৰ গ্ৰেড 3ৰ 103টা পোষ্টত গ্ৰেজুৱেট ইন ইঞ্জিনিয়াৰিং বা টেকন'লজি ইন চিভিল ইঞ্জিনিয়াৰিং ফুল টাইম কৰাসকলে এপ্লাই কৰিব পাৰিব। দৰমহা দুয়োখিনি পদৰ বাবে 30,000ৰ পৰা 110,000 পৰ্যন্ত হোৱাৰ লগতে গ্ৰেড পে 12,700। এইখিনি পদত 16 মে'ৰ পৰা 16 জুনৰ ভিতৰত আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। আনহাতে ষ্টাফ ছিলেকশ্যন কমিশ্যন চমুকৈ SSCA ফ্ৰেণ্ডছসকল টোটেল 1610+2 অৰ্থাৎ 12+ ভেকেঞ্চি মুকলি কৰিছিলে গ্ৰুপ চিৰ। ইয়াতে আপোনালোকে লোৱাৰ ডিভিজনেল ক্লাৰ্ক বা জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, ডাটা এণ্ট্ৰি অপাৰেটৰ আদি ভেকেঞ্চি পাব। এপ্লাই অনলাইন যোগে আপোনালোকে 8 জুনৰ ভিতৰত কৰিব লাগিব। আনহাতে মন দিবলগীয়া কথা, এই 1600 পদৰ আপোনালোকৰ জুলাই মাহতে এক্সাম অনুষ্ঠিত হ'ব। তো ফ্ৰেণ্ডছসকল, এনেদৰে আপডেটবোৰ আপোনালোকে দায়িত্ব সহকাৰে পাই থাকিবলৈ আমাৰ চেনেলটি যদি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি লওক। ধন্যবাদ।